আমি সকলো বহুত ব্যস্ত সেইটো সকলোৱে জানো আৰু আমি এনেকুৱা বহু সময় এনে অবাবত নষ্ট কৰি আছোঁ কিন্তু আজি মোৰ এই দুই তিনি মিনিটৰ ভিডিঅ'টোৰ যোগেদি মই আপোনালোকক বহু কিছুমান কথা ক'ব বিচাৰিছোঁ যিখিনি কথা সকলোৱে শুনাটো মই বিচাৰোঁ আৰু আপোনালোকে প্লিজ ভিডিঅ'টো শেষলৈকে চাওক তাৰপিছত আপোনালোকৰ মতামতটো দাঙি ধৰিব মোৰ আগত যে এই কামটো মই ভাল কৰি আছোঁ নে বেয়া কৰিব গৈ আছোঁ নমস্কাৰ অসমবাসী আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ মোৰ অন্য এটা ভিডিঅ'লৈ আজি বহুদিন হ'ল ভালকৈ শুব পৰা নাই এটা কথাই মাত চলি আছে প্ৰজেক্ট সেউজীয়া অসমৰ বিষয়ে তো আজিৰ ভিডিঅ'টোত আমি প্ৰজেক্ট সেউজীয়া অসমৰ বিষয়ে কিছুমান কথা পাতিম কিয়নো প্ৰজেক্ট সেউজীয়া অসম মই আৰম্ভ কৰিব বিচাৰিছোঁ আৰু কিয় প্ৰজেক্ট সেউজীয়া অসম আমি কৰিব লাগে আৰু নকৰিলে আমাৰ কি কি অসুবিধা হ'ব তো আশা কৰোঁ আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে অলপমান শ্বেয়াৰ কৰি দিব যাতে মোৰ এই কথাকেইটা অসমৰ প্ৰতিজন ব্যক্তিও ওচৰ পায়গৈ প্ৰজেক্ট সেউজীয়া সম্ভ কৰিব বিচৰাৰ আঁৰত বহুত কথা লুকাই আছে তাৰে প্ৰথম কাৰণটো হৈছে আমি যদি প্ৰাকৃতিক ভাৰসাম্য ৰক্ষা কৰিবৰ বাবে এতিয়াই ওলাই নাহোঁ তেতিয়া এসময়ত গৈ অসমখন মৰুভূমিলৈ পৰিৱৰ্তন হৈ যাব কিয়নো আমি প্ৰতি বছৰে এটা বস্তু সদায় অনুভৱ কৰি আহিছোঁ যে বছৰৰ পিছত বছৰে আমাৰ গৰমটো বাঢ়ি গৈছে টেম্পেৰেচাৰ বাঢ়ি গৈ আছে যাৰ ফলত আমি জীয়াই থাকিবৰ কাৰণে যথেষ্ট অসুবিধা হৈ আছে কিন্তু যদিহে আমি এতিয়া গছপুলি ৰুওঁ সেই গছপুলিখিনি প্ৰতিপাল কৰোঁ ডাঙৰ হয় সেই গছপুলিখিনিয়ে আহিবলগীয়া দিনবোৰত আমাক যথেষ্ট সহায় কৰিব জীয়াই থাকিবৰ কাৰণে গৰমটো কমি যাব আমাৰ সমাজখনৰ পৰা তো এনেকুৱা কিছুমান কাৰণ আছে যিবিলাক কাৰণে আমি প্ৰজেক্ট সেউজীয়া অসমটো আৰম্ভ কৰিব বিচাৰিছোঁ দ্বিতীয় কথা প্ৰজেক্ট সেউজীয়া অসম আৰম্ভ কৰাৰ সিদ্ধান্তটো মই কেনেকৈ ল'লোঁ আপোনালোকে হয়তো গম পায় আমি অলপ দিনৰ আগতে মই আৰু মহাদেৱ দুয়োটাই কেদাৰনাথলৈ গৈছিলোঁ চাইকেল লৈ যোৱা অৱস্থাত আমাৰ কি হৈছিলে আমি চাইকেল দহ পোন্ধৰ কিলোমিটাৰ চলোৱাৰ পিছত এটা ঠাইত গৈ ৰ'ব লগা হয় আৰু সেই ৰ'বৰ কাৰণে আমাক এজোপা গছৰ প্ৰয়োজন হয় আৰু যেতিয়া আমি গৈছিলোঁ অসমতো এনেকুৱা বহু ঠাই পাইছিলোঁ যিবোৰ ঠাইত আমি চাইকেলখন চলাই গৈ ত্ৰিছ কিলোমিটাৰ পৰ্যন্ত গ ৰাস্তাৰ কাষত গছ নাথাকে ফলেণ্ড ৰাস্তা বনাইছে গছবোৰ কাটি তহিলং কৰি দিছে আমাৰ জীয়াবৰ কাৰণে বহুত অসুবিধা হৈছিলে তেতিয়া অনুভৱ কৰিছিলোঁ যে এই ঠাইখনত যদি এজোপা গছ থাকিলেহেঁতেন হয়তো আমি তাত জীয়াব পাৰিলোহেঁতেন আৰু সেই দিনটোৰ পৰা মাইণ্ডত এটা কথা সোমাই গৈছিলে যে আমি গছপুলি ৰুব লাগে আৰু সেই কথাটোকে মই অলপ বহলকৈ ভাবি ডাঙৰকৈ ভাবি এতিয়া প্ৰজেক্ট সেউজীয়া অসম আৰম্ভ কৰিব বিচাৰিছোঁ তো আশা কৰোঁ আপোনালোক সকলোৱে আমাৰ লগত ওলাই আহিব এই যাত্ৰাটোক সফল কৰিব সকলোৰে বাবে কাম কৰিব বিচাৰিছোঁ অকল মোৰ ব্যক্তিগত স্বাৰ্থ ইয়াত একো জড়িত হৈ থকা নাই যি কৰি মই অসমখনৰ কাৰণে কৰি আছোঁ অসমবাসীৰ বাবে কৰি আছোঁ গতিকে আপোনালোকেও আমাৰ লগত ওলাই আহক আমাক অকণমান ছাপৰ্ট শেষৰ কথাটো হ'ল যে প্ৰজেক্ট সেউজীয়া অসম নকৰিলে আমাৰ কি হ'ব একো নাই যদি আমি প্ৰজেক্ট সেউজীয়া অসম নকৰোঁ এতিয়া আগবাঢ়ি নাহোঁ কোনো তেতিয়া আমাৰ প্ৰজেক্ট সেউজীয়া অসম নহয় আৰু নহ'লে আমাৰ অসুবিধা তেনেকৈ একো হ'ব লগা নাই কিন্তু এটাই অসুবিধা হ'ব লগা আছে যে এসময়ত গৈ এই বস্তুটোৰ অভাৱ অনুভৱ আমি সকলোৱে কৰিম আজি যদি আমি গছপুলি ৰুওঁ আজিৰ পৰা সাত বছৰ আঠ বছৰ দহ বছৰ পিছতে সেই গছপুলিটো উপযুক্ত হ'ব আমাক অক্সিজেনৰ ছাঁ দিব পৰাকৈ আজিৰ পৰা দহ বছৰ পিছত যদি আমি গছপুলি ৰুওঁ তাৰ দহ বছৰ পিছত মানে আজিৰ পৰা বিছ বছৰ পিছতহে সেই গছপুলিটো উপযুক্ত হ'ব আমাক চাহ দিবৰ কাৰণে আৰু সেই বিছ বছৰত যদিহে এক বছৰত এক ডিগ্ৰী টেম্পেৰেচাৰ বাঢ়ি আছে তেতিয়াহ'লে বিছ বছৰত বিছ ডিগ্ৰী টেম্পেৰেচাৰ বাঢ়িব মানে বৰ্তমান যদি ফিফটি হৈ আছে বিছ বছৰত ছেভেণ্টি হ'ব য'ত পানী উতলি যাব তেনেস্থলত মানুহ কেনেকৈ জীয়াই থাকিব সেইটো আপোনালোকে নিজেই ভাবক মইতো এই কথাটো অকল অসমত বুলি নহয় ভাৰতবৰ্ষৰ বা পৃথিৱীৰ সকলো ঠাইতে কৰিব লাগে কিন্তু মইতো সেইটো কৰিব নোৱাৰোঁ মই অসমখনত কৰিব পাৰোঁ বাবেই মই ওলাই আহিছোঁ আৰু আপোনালোকেও যদি মোৰ লগত ওলাই আহিব বিচাৰে তেতিয়াহ'লেতো বহুত ভাল কথা আমাৰ কামটো খুব মানে সহজভাৱে খতম হৈ যাব আৰু এই বছৰ বুলি নহয় প্ৰতি বছৰে আমি এই কামটো কৰি যাব যত্ন কৰিম তো আপোনালোকে যদি পাৰে ওলাই আহক আৰু যদিহে এই প্ৰজেক্টটোৰ ওপৰত কিবা ইনফৰ্মেশ্যন প্ৰয়োজন হয় তেতিয়াহ'লে স্কীণত আহি থকা নম্বৰটো ছিক্সটি ছিক্স ওৱান ছেভেন ওৱান টু ওৱান জিৰ' ছেভেন নাম্বাৰটোত কল কৰিব পাৰে আমি ভালকৈ কথা পাতিম আৰু আপোনালোকে যদি পুলি ড'নেশ্যন দিব বিচাৰে তেতিয়াহ'লে আমাক ফোন কৰিব পাৰে এইটো নম্বৰত আৰু যদিহে বোলে আপোনালোকে পুলি কিনিবৰ বাবে পইচা দিব বিচাৰে তেতিয়াহ'লে স্কেনাৰ ক'ড দিয়া থাকিব ইয়াতে আপোনালোকে তাতো পে' কৰিব পাৰে পুলি কিনিবৰ কাৰণে তো ইমানেই ভিডিঅ'টো প্লিজ অলপ শ্বেয়াৰ কৰি দিব যদিহে আপুনি সহায় কৰিব বিচাৰিছে তেতিয়াহ'লে আমাক কৰিব পাৰে আৰু যদিহে পৰা অৱস্থাত নাই তেতিয়াহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে দহজন মানুহে এই কথা কেই মানেখিনি শুনিব পাৰে মোৰ ভাগৰ আৰু আমাৰ লগত ওলাই আহিব পাৰে ত' ধন্যবাদ জয় অসম